Hello and welcome everyone. This is Rafiq and you are watching Noble Moon on YouTube. ভোগালে বিহু আহতে হালিবা মোলনু চাই হাঁহিবা মোলনু চাই হাঁহিবা মৰমতে আজি অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বিহু উদযাপন কৰিছে আৰু ভোগালী সকলোৱে মিলি লগে ভাগে এসাঁজ খোৱাৰ এটা সিদ্ধান্ত আছে আৰু তাৰ আগতে অলপ ফূৰ্তি ফাৰ্তা কৰিছে গোটেই গাঁৱৰ ডেকা জীয়ৰী ডেকা সকলোৱে বেলুন ফাইট মে অ বেলুন ফাইট ও নয় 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 পলা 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 ও পলা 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 বহু সংখ্যক লোক আছে তাৰ মাজতে দুজনমান গায়কো আছে ঢুলীয়াও আছে আৰু গোটেইখিনিৰ লগতে কথা পাতিম লগতে অলপ অলপ ধেমালিও কৰিম প্ৰথম অৱস্থাত মই সুৰভি সুৰভি ক'ত গ'ল য'ত সুৰভিয়ে মোক এই গোটেই প্ৰগ্ৰামটোৰ কথা ক'লে সুৰভি পানী ফুকন ক'ত আছে এয়া সুৰভি নমস্কাৰ সুৰভি ভাল লাগিলে তোমালোকৰ জেগাত লাগি তোমালোকে এই জেগাটোৰ নামটো কি বাৰু চেপা পথাৰ আৰু তোমালোকে প্ৰত্যেকবাৰ বিহুতে এনেকৈ অৰ্গেনাইজ কৰা আচ্ছা ঠিক আছে অসমৰ আচলতে গোটেই সকলো জেগাতে এনেকৈয়ে কৰে বিগত ছবছৰ ধৰি কৰি আছে হয় নাই এই যে দুটা বৰ্ষ যে মাজতে কৰোণা গ'ল যে কি কৰিলে তেতিয়া কেনেকুৱা লাগিছিলে বাৰু বহুত দুখ লাগিছিলে কাৰণ কেলে আমি একোৱে কৰিব নোৱাৰিছিলো ন জীৱনৰ বহুত এইবিলাক হেৰাই গৈছে ইমানে ভাল লাগিছে ন
যোৱা বছৰ আমাৰ তেনেকে হেৰি ফুটি কৰা নহ'ল। এইটো বছৰত আমি ইমানেই ফুটি কৰিছো, মানে ভাবিছো যে আমি দুবছৰৰ কৰোণা আৰু সেই কাৰ আন্দোলনৰ গোটেইখিনি লকডাউনৰ যিখিনি হেৰাই গৈছিলে আমাৰ সেইখিনি আকৌ জীপাল কৰি তুলিবলৈ বিচাৰিছো। আৰু ভোগালী বিহু যাতে আমাৰ সকলো কাৰণে ভোগালী হওক তাৰে কামনা কৰি আমি কমলাবাৰী চেপা পথাৰত ইমানখিনিয়ে যে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো যে আহিলা ইমান। বাইদেউ অথনি বা নাচি থকা দেখিছিলো, বাইদেউ আপোনাৰ নামটো কি আৰু আজি আয়োজন কেনেকুৱা? মানুহে নথকিলেও বৰষুণে বতৰে ঠগিছে নিচিনা লাগিছে ন? নাথাকক, তেওঁলোকে দৌতে থাকক বা আপোন ঘৰখনতে থাকক, মাউণ্ট এভাৰেষ্টতে থাকক বা কংক্ৰিটৰ মহানগৰীতে থাকক, য'তে নাথাকক লাগিলে আজি এই ভোগৰ উৎসৱ ভোগালী বিহু অসমীয়াসকলে পাতিব। আপোনাৰ নামটো কি বাৰু? দীপালী গগৈ। দীপালী গগৈ, আৰু এওঁ হৈছে দীপালী গগৈ, আৰু এওঁৰ লগতো তেওঁ নাচিবও জানে ভালকে, তেওঁৰ লগত নাচ হেৰি কৰিমেই। আৰু এগৰাকী বাইদেউ আছে মোৰ লগত, তেওঁ খুব ধুনীয়াকে গান গাই আছিলে, আপোনাৰ নামটো? মোৰ নাম জিনা সন্দিকৈ। ঢুলীয়া দুজন মানুহ আছে মোৰ লগত, দেখাম ৰোৱা। প্ৰতিটো অঞ্চলতে এনেকে জুই ফুৱা এটা নিয়ম এটা আছে, আৰু ঠাণ্ডা দিনত গাঁৱে চহৰে প্ৰতিটো অঞ্চলতে এনেকে জুই ফুৱায়। কিন্তু আপুনি এইটো কথা গম পায় নাই বাৰু, এই আমাৰ যিটো এই যে মাঘৰ বিহু সময়ত এনেকুৱা জুই ফুৱাই হওক বা অন্য সময়তে হওক, এই জুই ফুৱাটো যিটো কেম্প, এইটো যিটো কেম্প ফায়াৰ হৈছে, এই বস্তুটো আমাৰ এই বস্তুটো বহুতে কয় যে ব্ৰিটিছসকলে এইটো আমাৰ পৰা আৰ্হিটো লৈ গ'ল, আৰু এই আৰ্হিটো লৈ পেলাই তেওঁলোকে এতিয়া ক্লাব ৰোড যেনেকে যেতিয়া প্ৰগ্ৰাম যেতিয়া যেতিয়া হয় তাৰ মাজত ফায়াৰ জুইটো আপোনাৰ দেখিলে সেই কেম্প ফায়াৰটো আমাৰ ইয়াত আমি নৰ্মেলি কৰোঁ, কিন্তু ব্ৰিটিছে এই বস্তুটো আমাৰ পৰা আৰ্হিটো লৈ মেলি কয়। পিছফালে আপোনালোকে দেখিবলৈ পাইছে বহুত সংখ্যক আছে, সবৰে গা আছে, হাতখন হাতখন নাচো নাচো কৰি আছে। ভাল লাগিলে, যিয়ে হওক যিয়ে নহওক চেলফি চেলফি মেইন, আৰু এয়া চেলফি দিবলে চেলফি মেইন বুলি আৰু দেই। আচলতে খুব ধুনীয়াকে তেওঁলোকে আয়োজন কৰিছিলে, কিন্তু বতৰে বিধি পথালি দিলে, বৰষুণ আহিছে, বৰষুণ অহাৰ পিছত এই জুইখিনিও নুমাব আৰু গতি উপায়ো নাই, কিন্তু মানুহখিনিৰ মাজত উৎসাহটো কিন্তু সমানে আছে।